হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আই হোপ সকলোৰে ভালে হ'ব। আৰু আজি যোৰহাটৰ গোটেইকেইটা পূজা মণ্ডপ চাওঁগৈ বোলে 2024 চনৰ, আৰু 2 মিনিটৰ ভিতৰত গোটেইকেইটা পূজা মণ্ডপ চাওঁগৈ বোলক। আৰু আপোনালোকে ভিডিঅ'টো এনেকৈ চাই থাকিব, যিসকলে ফাৰ্ষ্ট টাইম ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। বোলক আজি ভিডিঅ'টো আৰম্ভণি কৰোঁ। আজিলৈ ভিডিঅ'টো ইমানে, আকৌ লগ পাম আমাৰ ভিডিঅ'ত। টেক কেয়াৰ, বাই বাই, জয় অসম।